नमस्कार अर्गेनिक खेती प्रिय दर्शक आपनलोक स्वागत जानाइछो आरो मो बहुते माने कि अनुरोध करेछिल जे बेंगना खेती बेलेक खेती केने ग्राफ्टिंग करा हय हे ग्राफ्टिंगर कारणे आमी एजो रोंगिया ब्रिकफिल्ड कलोनीत आइछो फ्रिजर अमानर असरत तेखेते ग्राफ्टिंग करिछे एनेको एनेको बेंगना तेखेते लगाबले सक्षम हैछे माने फुटबांगनर परा केने के लगाइछे तेखेते आमाक डिटेल देखबो आहकसुन आमी साउ रमाना नमस्कार नमस्कार आपनी देखुआ केने को आपनर की करिसले তাহলে এই তলখানি হল আপনার ফুট বেঙ্গনা কোন খেতি আপনার এখিনি ইয়ার পরা তল লৈকে অ এইটো ফুট বেঙ্গনা এটা পোখা ওলাইছে আমি এটো কাটার পিছত তার পিছত এটো ফালি কাটে ইয়াতে হুমাই দিছো এটো এটা হুমাইছো এটো এটা দুজাল গাছ হয় এজাল গাছত আর এটো এটা আর এটো আমি ফুট জলকিয়া দিছো এটো ফুট জলকিয়া এটো ফুট জলকিয়া দিছো এটো ফুট জলকিয়া লাগিছিল দুটা লাগিছিল এটা খাইছো আর এটো শেয়ারাতে হিমান ভালো হয় না এটা তার মানে খাদ দিব পারে না যে মই আর মই তার মানে ডিএপি ইউরিয়া এবলা ইউজ না করো হয় সম্পূর্ণ ফল তার মানে গরু গোবর বাইরে হয় তেতে হে দিউ গরু গোবর হলে বাকি নি দিউ আর এই ডালও হইছিল এই এই ডাল এই ডাল শেয়ারাতে খুব বেয়া আছে এখানে এখানে মরে গেছে এই নতুন পোখাটা লাগিছিল এটো দি দিছো এটো ফুটনার পরা জয়েন লাগাইছিল না এটো জয়েন লাগাইছো এটো এটি দেখিছে দর্শকসকল ফুট বাঙনার পরে দেখেতে জয়েন লগাইছে আর মোটামুটি একটা মানে বাঙনা মোর 500 550 নগ ওজন আছে এটা বেঙ্গনা হ্যাঁ এটা বেঙ্গনা ঠিক আছে আপনারা দেখিছে আপনাদেরকে এনে ধরনে লাগিব আরম্ভ হইছে এনেক ফুল আইছে বেঙ্গনা বিলাক আর দুটো এই ফলে করিছে দেখেতে সম্পূর্ণ মোটা মানে ইউরিয়া ডিএপি ইউজ করা নাই হয় হয় সম্পূর্ণ অর্গানিকত করিছে দেখেতে মেডিসিনৰ ক্ষেত্ৰত কিবা অৰ্গেনিক যেটো ত্ৰিবুল আই বুলি কয় ত্ৰিবুল আই দিছে বাকী আপোনালোকে দেখিছে এনেধৰণে ফুল অহা আৰম্ভ হৈছে আৰু তেখেতে আমাক জনাইছে বেঙেনা কিমানমান ছিঙিলে এতিয়া আমি পাঁচটামান খালো পাঁচটামান খাইছো বেছি দিন হোৱা নাই হয় হয় ঠিক আছে দৰ্শকসকল আমাক তেখেতে দেখুৱাব কেনেদৰে গ্ৰাফটিং কৰিছিলে আপোনালোকে দেখিছে এনেকুৱা আপোনাৰ গ্ৰাফটিঙত এনেকুৱা বেঙেনা লাগিবলৈ আৰম্ভ হৈছে আপোনালোকে দেখিছে তেখেতে লগাইছে বিলাহীও লগাইছে গতিকে আমি চাম বিলাহী কেনেকৈ মানে গ্ৰাফটিঙত লগাইছে ফুট বেঙেনাত বিলাহী লগাইছে তেখেতে আপোনালোকে চাওক এয়া ফুট বেঙেনা আৰু ফুট বেঙেনাত এইফালে আপোনালোকে দেখিছে এডাল বেঙেনা লাগিবলৈ আৰম্ভ হৈছে আৰু এইটো মানে চাওক আপোনালোকৰ বিলাহী লাগাৰ কাৰণে আৰম্ভ হৈছে এইটো দেখিছে তেখেতে ফুট বেঙেনা কাটি বিলাহী আৰু বেঙেনা লগতে ভোট জলকীয়া তেনেকৈ লগাইছে গতিকে তেখেতে আমাক দেখুৱাব কেনেকুৱা পদ্ধতিত তেখেতে কেনেকৈ কাটিং কৰিছে আপোনালোকক দেখুৱাব শিকাব আপোনালোকে জানিব পাৰিব এতিয়া দেখিছে আপোনালোকে ফুট বেঙেনা এইফালে আপোনালোকে দেখিছে বিলাহী বহুত ওখ হৈছে গছ দেখিছে আপোনালোকৰ এই ফুল দেখিছে বেঙেনাৰ ফুল আহিছে বেঙেনা জালি আহিছে এই দুটাখানি যে ৰাখিছোঁ হয় এইটো বিধানৰ কাৰণে গুটি ধৰিব এইটো বনাম তাৰ সেইকাৰণে কাটা নাই এইডাল ভগ্ন বেঙেনা হয় এটা কি কৰিছে আপোনাৰ বিধানৰ কাৰণে কাপটিং মানে বিধান কৰিব ন বিধান কৰাৰ কাৰণে গুটিৰ কাৰণে ইয়াতে ৰাখিছে ঠিক আছে দৰ্শকসকল আমাক দেখুৱাব তেখেতে কেনেধৰণে গ্ৰাফটিং কৰিছে আহক ৰমন দা আপুনি দেখুৱাওক এ আপোনালোকে চাওক তেখেতে দেখুৱাই আছে আমাক লাইভ দেখুৱাই আছে কেনেধৰণে গ্ৰাফটিং কৰিছে এই ফুট বেঙেনাটো কাটি দিছে এইটো বেঙেনা ন এইটো বেঙেনা এইটো অরিজিনাল বেঙেনা আপোনালোকে যিটো বেঙেনা পাই আছে এইটো বেঙেনা এইটো অরিজিনাল বেঙেনা এইটো অরিজিনাল বেঙেনা আৰু এইটো গছৰ গুৰিটো হ'ল ফুট বেঙেনা এইটো তাৰমানে আমি যেনেকুৱা বাঁহৰ খুঁটিটো হয় বেৰাৰ খুঁটিটো যেনেকুৱা আমি দুফালে জোং কৰি দিওঁ এনেকুৱা পাতলকৈ জোং কৰি দিব লাগে একো নাই একদম সহজ আৰু ইয়াতে কোনো মেডিচিন ইউজ কৰিব নালাগে আৰু হাতখন খুব পৰিষ্কাৰ হ'ব লাগে আৰু চাকুখনো খুব পৰিষ্কাৰ হ'ব লাগে এনেকৈ পাতলকৈ ল'ব লাগে একদম সহজ আৰু এইটো সমানকৈ কাটি লৈ সমানকৈ কাটি লৈ এইটো পালি ভিতৰত সোমাই দিব লাগে আৰু এই বস্তুটো যে আমি যে দুইফালে জোং কৰি দিলোঁ যে এই বগাটো তাৰমানে ওলাব নালাগে বগাটো পূৰা সোমাই যাব লাগে ইয়াতে পলিথিনটো
সময়ৰ কিবা কথা থাকে নে যে এইটো মাহত কৰিব লাগে সেইটো মাহত এনেকৈ মোটামুটি সময়ৰ কথা আছে হয় আমি বাৰিষা কৰিলে বেছি ভাল গৰমৰ দিনত হয় হয় তাৰমানে গৰমৰ দিনত কৰিলে এইটো এটা কথা হয় কি ইয়াৰ যিটো ঘাম হয় ঘাম উৎপন্ন হয় সেইটো ঘামটো মেডিচিনৰ কাম কৰে অহ বুজিছেনে আপোনাৰ কি জাৰৰ দিনত নহয় এইটো ঠাণ্ডাৰ দিনত এইটো গেফটিংটো ভাল নহয় ভাল নহয় অ মই যিটো মানে 100% সাকসেস নহয় 100% সাকসেস নহয় হয় হয় এইটো তাৰমানে ঠাণ্ডাৰ দিনত হলে বস্তুটো যিটো ঘাম এটা উৎপন্ন হ'ব লাগে হয় দেখিছে দর্শক বান্ধিছে আৰু এটা দেখে আছে দেখেতে একদম ইজি একো নাই খালি হাত পরিষ্কার হব লাগে আৰু চুৰি যিখান কটাৰি দি কাটা যাব সেই কটাৰিখন খুব পরিষ্কার হব লাগে আমি এইটো এনেকুৱাকৈ পাতগিলা কাটি দিছোঁ এইটো সব পুলি এইটো পুলি এইটো ডাইৰেক্ট পুলি সব পুলিটো দেখুৱাব পুলিটো দেখিছে এইটো পুলি ডাইৰেক্ট আমি ইয়াতে গৰুতে কাটি দিছোঁ গৰুতে কাটি দিছোঁ এনেকুৱা এই বাঁহৰ আমাৰ খুঁটিটো যেনেকুৱা মানে হেৰি কৰিছোঁ দুয়োফালে এনেকুৱা চাচি দিছোঁ দুয়োফালে চাচি দিছে বাস একো নাই হৈ গ'ল ইজি কাম কাটা অংশখিনি পুৰা তলত সোমাই যাব লাগে কাটাখিনি পুৰা তলত যাব লাগে ওপৰত থাকিব নোৱাৰে ওপৰত থাকিব নোৱাৰে কাটাখিনি তাৰমানে পুৰা স্ক্ৰীণত লাগি যাব লাগে আৰু ইয়াতে পুলিৰ পুলিৰ যিটো মানে মানে গ্ৰোথটো আৰু মানে ভোট বেঙনাৰ গ্ৰোথটো সৰু ডাঙৰ হ'লে কথা নাই কিন্তু একে সমান হ'লে ভাল কিন্তু এতিয়া মোৰ ডাঙৰ হৈছে তথাপিতো কথা নাই হয় লাগি যাব ন লাগি যাব এইটো মোটামুটি চল্লিছ দিনৰ পিছত আপুনি চাব পাৰে পাতটো যেতিয়া আহি যাব হয় হয় ইয়াতে আৰু এটা কভাৰ কৰি দিম মই দেখাম এইটোতো কভাৰ আছে লৈ আছোঁ তাই সেইটো এই আৰু দেখাই দিব দে কভাৰ এতিয়া আৰু কভাৰ দিব লাগে কভাৰটো যাতে বাহিৰৰ পানী চানী সোমাব নোৱাৰে একো নাই একদম ইজি ইজি আৰু টেষ্টটো বঢ়িয়া মই খাইছোঁতো হয় হয় মই খাইছোঁ মই ইউটিউবতে শিকিছোঁ হয় হয় অঁ অঁ সেই লৈ আহ ইউটিউবতে কৃষি অনুষ্ঠানতে আপুনি ইউটিউবত শিকি লৈছিলে এনেধৰণে এই যে পিপিটো ক'ৰবাত পোৱা যায় নে কি এইটো এই টিউব লাইটৰ কাৰ্টনত লাইটত যিটো আহিছে দেখিছে আপোনালোকে লাইভ আপোনালোকে চাই থাকক কেনেকৈ কি এনেকুৱা ধৰণৰ কৰিছে বান্ধাৰ কাৰণে বগা ঠোঙাটোত এনেকুৱা আছে লৈ আছে তাতে আছে এইটো আমি যেনেকুৱা মানে চলা তলা পিন্ধে মানুহে সেনেকুৱা আৰু এইটো এটা মানে চেফটিৰ কাৰণে দিছোঁ এতিয়া একো নাই এইটো এনেকৈ সোমাই দিলোঁ সোমাই দি আৰু বেলেগো দিব পাৰে আমাৰ যে পিপিউ ঠোঙাবিলাক পাওঁ যে সেইটোও দিব পাৰে ওপৰৰ পৰা সেই হেৰিটো পাব নালাগে আৰু ইয়াতে এটা এটা ঘাম হ'ব এইটো বস্তুটো ঘামাব অলপ সেই ঘামাই 40 দিনত আহি যাব চল্লিছ দিন আপুনি ইয়াতে গম পাব এই পাতটো নতুন পাত আহিব নতুন পাত আহিব টানিব যেতিয়া অলপ ডাঙৰ হ'ব তেতিয়া আপুনি এই কভাৰটো খুলি দিলে হ'ল তাৰপিছত এইটো আৰু দেৰিকৈ খুলিলেও কথা নাই দেৰিকৈ খুলিলেও কথা নাই দেৰিকৈ খুলিলেও কথা নাই কিন্তু ওপৰতটো পাতটো আহিলে খুলি দিলে হ'ল এইটো ভালকৈ টাইটকৈ মেৰাই দিলে হৈ গ'ল কাঠিয়াটা মাৰি মোৰ প্ৰথম ৰোৱা গাছডাল আছে বেলেগত মই সেইটো পিপি ঠোঙাত মানে যিটো পলি বেগ আছে পলি বেগতে কৰিছিলোঁ সেইটো মই বেলেগ জেগাত ৰাখিছিলোঁ সেইটো ফল্ডিং টাইপ কৰিছিলোঁ সেইটো মই দেখাম আপোনালোকক আমি চাম বাৰু এনেকুৱা ঠোঙা কিনিব পাৰে মই আৰু কিনা নাই আৰু হয় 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 আচলতে যদি ডি এ পি ইউৰিয়া তেনেকৈ দিয়ে তেতিয়াহ'লে বেছি ভাল হ'ব কিজানি বেছি ভাল হ'ব কিন্তু মই নিজে খোৱা নিজে খোৱা বস্তু সম্পূৰ্ণ অৰ্গেনিকত কৰিছে দিয়া নাই কিন্তু এই পোকাৰ ঔষধটো দিছোঁ পোকৰ ঔষধটো দিব লাগিব ন পোকাৰ ঔষধটো দিছোঁ বাকী দিয়া নাই বাকী ইউৰিয়া চিউৰিয়া এইবিলাক ইউজ কৰা নাই কাৰণ নিজে খোৱা বস্তুটো সেইকাৰণে মই আপুনি ক'ব বিচাৰিছে যে বহুত সহজ
বহুত খ আৰু কিমান দিন লাগে ফল দিয়ে এটো যদি পানী নুঠা জায়গা হয় নহয় এই গছডাল তাৰ মানে 8 বছৰ মান লাগে জিয়ে থাকে 8 বছৰ তে 8 বছৰ আপুনি অ টাইপটো হয় মানে বেঙেনা খাই থাকিব অ ইয়াত কোনো সিজন না থাকে ইয়াত কোনো সিজন না থাকে এটো অ টাইপটো তাৰ মানে আপুনি বেঙেনা খাই থাকিব পাৰিব যেতিয়া আপোনাৰ 70-80 টকা কিলো হ'ব তেতিয়া আপুনি বেঙেনা খাব পাৰিব হয় হয় বলক সেকেন্ড গছডাল দেখাই দিওঁ আপোনাক সেকেন্ড হয় এই মাঝে পলি বেগ আছে পলি বেগ ধৈছিলো এইটো প্ৰথমতে দুমাহমান থৈ দিছিলোঁ পলি বেগটো ধুই সি নিজে যেতিয়া মানে গ্ৰথ লৈছে তাৰপিছত মই এই বেঙেনা এইটো আকৌ আগটো কাটি দিছিলোঁ মই আগটো কাটি আনি ৰৈছিলোঁ বেঙেনা ডাঙৰ বেঙেনা গছ কিন্তু সেইডাল তাতে তাতে আছে সেইডালৰ চেহেৰা ইমান ভাল হোৱা নাই কিন্তু এডালত অলপ চেহেৰাটো বেছি ভাল হৈছে আপোনালোকে দেখিছে বেঙেনা লাগি আছে বহুত বেঙেনা খাইছোঁ হয় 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 এডালত মোটামুটি আজি ছমাহমান হ'ল আপুনি কি কব বিচাৰে তাৰমানে কি আমি ডাইৰেক্ট বেঙেনাডাল যেতিয়া লগাম তাৰ তুলনাত তাৰমানে ডাইৰেক্ট এনেকৈ মানে গ্ৰাফটিং কৰিলে বেছি প্ৰডাকশ্যন পায় বেছি প্ৰডাকশ্যন পায় আৰু বেছি দিন লংজেভিটিটো বেছি তাৰমানে খেতিয়কে যদি এটা মানে এনেকৈ বেঙেনা গ্ৰাফটিং কৰিব বিচাৰে তেতিয়াহ'লে আমাৰ ডাইৰেক্ট বেঙেনা লগতকৈ এইটো গ্ৰাফটিং কৰিলে তাৰ বেনিফিটটো বেছি পাব নহয় জানো বেছি পাব আৰু লংজেভিটিটো লংজেভিটি বাঢ়ি যাব অৰ্থাৎ প্ৰডাকশ্যনো বাঢ়িল লং টাইমলৈকে মানে প্ৰডাকশ্যন পাই থাকিব মোটামুটি আপুনি যদি পানী নুঠা জেগা হয় হয় তেতিয়াহ'লে আপুনি 4-5 বছৰ 6 বছৰলৈকে আপুনি এডাল গছৰে ফল খাই থাকিব পাৰে অঁ দে সুন্দৰ পানী উঠা জেগা হ'লে কিন্তু মৰি যাব মানে এখন সৰু ঘৰ এখনো যদি আপোনাৰ 5-6ডাল লগাই সুন্দৰে চলি থাকিব পাৰে ভাল লাগিল পানী নুঠা জেগা হ'ব লাগিব হয় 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 ভাল লাগিল ৰমন দা দুটা মানে লগাইছোঁ ইয়াক উঠাই লৈ এডাল ফুল বেগনা আপোনালোকে দেখিছে এডালো তেখেতক কাটিং কৰিব এডালো কৰিম এইটো বেলেগ জেগাত দিম এইটো বস্তাত দিয়াৰ ব্যৱস্থা কৰিম মই বাকি ৰমণদা ভাল লাগিল আৰু কিবা কেনেকৈ গ্ৰাফটিং কৰিছিলে নেকি আপুনি মই আমত কৰিছোঁ আমত কৰি ছাকচেছ হৈছে ছাকচেছ হৈছোঁ মই 17-18 লগাইছিলোঁ হয় 19-ত আম খাইছোঁ এডাল গছত তাৰমানে মোৰ 6টা বেলেগ বেলেগ আম লাগিব 6টা লাগে 6টা বেলেগ বেলেগ আম লাগিব কিন্তু এইবাৰ ফুলা নাই বৰ্তমানলৈকে কিন্তু যোৱা বছৰ খাইছোঁ আম গ্ৰাফটিং কৰাৰ পদ্ধতি একে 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 চেম চেম আমত কি আমে লগাব লাগিব আমত আমে লগাইছোঁ বেলেগ বেলেগ আম লগাইছোঁ হয় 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 ভেৰাইটি বেলেগ বেলেগ লগাইছে এটাৰ গছতে বেঙেনাত আপুনি বিভিন্ন ধৰণৰ বিলাহী কেপচিকাম তাৰপিছত জলকীয়া এইবিলাক লগাইছে এডালতে লগাইছোঁ মানে সেইটো মই ট্ৰাই কৰিছোঁ হয় ৰমণদা ভাল লাগিল আপোনাৰ গ্ৰাফটিংটি আমাৰ দৰ্শকবৃন্দক দেখুৱালে বহুতে ভাল লাগিল আগলৈ আপুনি ভাল ভাল গ্ৰাফটিং আৰু দেখুৱাব বুলি আমাৰ আশা থাকিল ধন্যবাদ থেংক ইউ